নমস্কাৰ প্ৰিয় শ্ৰোতা বন্ধু, ভয়েস অফ ৰেডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আৰম্ভ কৰিবলৈ লৈছো পুৱাৰ ৰেঙনি। আজি 2021 চনৰ ছেপ্টেম্বৰ মাহৰ 11 তাৰিখ শনিবাৰ, অসমীয়া লেখেৰে 1943 চনৰ ভাদ মাহৰ 25 দিন। দিনটো গ্ৰেগৰিয়ান বৰ্ষপঞ্জীৰ অনুসৰি বছৰটোৰ 254 সংখ্যক দিন। বছৰটো শেষ হ'বলৈ আজি দিনটোৰ পৰা মুঠ 111 সংখ্যক দিন বাকী আছে। আজি দিনটোৰ সূৰ্যোদয়ৰ সময় হ'ল পুৱা 5:24 আৰু সূৰ্যাস্তৰ সময় হ'ল আবেলি 5:42। যাৰ শিক্ষা নাই তেওঁ শুকান কাঠৰ দৰে, এই কথাষাৰ কৈছিল হজৰত মহম্মদে। শ্ৰোতা বন্ধু, আজিৰ দিনটোৰ কেইটিমান উল্লেখযোগ্য ঘটনাৰ বিষয়ে জানো আহক। 2001 চনৰ আজিৰ দিনটোতে সন্ত্ৰাসবাদীৰ ভয়াৱহ আক্ৰমণত নিউয়ৰ্কৰ 110 মহলীয়া ৱৰ্ল্ড ট্ৰেড চেণ্টাৰৰ দুটাকৈ যুগ্ম টাৱাৰ সম্পূৰ্ণৰূপে ধ্বংস হৈছিল। 1978 চনৰ আজিৰ দিনটোতে ইৰাণত হোৱা এক বিধ্বংসী ভূঁইকঁপৰ ফলত 11,000 লোকৰ মৃত্যু হৈছিল। 1893 চনৰ আজিৰ দিনটোতে স্বামী বিবেকানন্দই চিকাগোৰ ধৰ্ম মহাসন্মিলনত ভাষণ প্ৰদান কৰি আমেৰিকাবাসীক আপ্লুত কৰিছিল। 1933 চনৰ আজিৰ দিনটোতে ইংৰাজ মিছনাৰী বিশিষ্ট সমাজসেৱিকা আৰু সংস্কাৰক এনি বেচান্তৰ মৃত্যু হৈছিল। 1895 চনৰ আজিৰ দিনটোতে মহাত্মা গান্ধীৰ প্ৰধান শিষ্য ভাৰত ৰত্ন আচাৰ্য বিনোৱা ভাৱেৰ জন্ম হৈছিল। 1853 চনৰ আজিৰ দিনটোতে প্ৰথম বৈদ্যুতিক টেলিগ্ৰাফ আৰম্ভ হৈছিল। 1875 চনৰ আজিৰ দিনটোতে বাতৰি কাকত তথা সংবাদ পত্ৰত প্ৰথম কাৰ্টুন প্ৰকাশিত হৈছিল। 2007 চনৰ আজিৰ দিনটোতে প্ৰথম 2020 বিশ্বকাপ ক্ৰিকেট খেল প্ৰতিযোগিতা দক্ষিণ আফ্ৰিকাত আৰম্ভ হৈছিল। 1862 চনৰ আজিৰ দিনটোতে প্ৰখ্যাত মাৰ্কিন চুটিগল্পৰ লেখক উ নেহৰীৰ জন্ম হৈছিল। তেখেতৰ মৃত্যু হৈছিল 1910 চনৰ 5 জুনত। 1885 চনৰ আজিৰ দিনটোতে ইংৰাজ সাহিত্যিক ডি এইচ লৰেঞ্চৰ জন্ম হৈছিল। তেখেতৰ মৃত্যু হৈছিল 1930 চনৰ 2 মাৰ্চত। শ্ৰোতা বন্ধু, এই চেনেলটো ছাবস্ক্রাইব, লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হওক, মংগলময় হওক, তাৰেই কামনাৰে অনুষ্ঠানৰ পৰা বিদায় লৈছো। ধন্যবাদ।